হাই মাই লাভছ, প্ৰত্যেক বছৰে জুনৰ মাহটো পুৰুষৰ মানসিক স্বাস্থ্যৰ মাহ হিচাপে উদযাপন কৰা হয়। পুৰুষৰ মানসিক স্বাস্থ্যৰ এই মাহটো উদযাপন কৰাৰ মুখ্য উদ্দেশ্য হ'ল পুৰুষৰ মাজত মানসিক স্বাস্থ্যৰ সজাগতা বঢ়োৱা আৰু লগতে পুৰুষে যাতে সঠিক চিকিৎসা পায় আৰু চিকিৎসা ল'বলৈ যায় তাৰ কাৰণে প্ৰেৰিত কৰা। যোৱা কেইবাটামান বছৰৰ পৰা আমি অনুভৱ কৰিছোঁ আমি আমাৰ সমাজখনে মানসিক স্বাস্থ্যৰ ওপৰত গুৰুত্ব দিবলৈ আৰম্ভ কৰিছোঁ, কিন্তু এতিয়াও আমাৰ সমাজখনত দাগ আৰু মলিনতা আছে। সেইবোৰ আমি চাফা কৰিব লাগিব, সেইবোৰ আমি আঁতৰাব লাগিব, কাৰণ মানসিক স্বাস্থ্যৰ ওপৰত আমি কেতিয়াও গুৰুত্বই নিদিওঁ। মানসিক স্বাস্থ্যৰ কথা ক'বলৈ মানুহে কেলেই ভয় কৰে জানে? কাৰণ এটা টেগ আহিব যে ই পাগল, তাই পাগল। সমস্যাবোৰৰ কথা কোনেও বুজি নাপায়, কোনেও বুজিব চেষ্টা নকৰে, নাইবা আপুনি ক'ব পাৰে যে সজাগতা নোহোৱা কাৰণে মানুহে গমেই নাপায় মানসিক স্বাস্থ্য কি। মানসিক স্বাস্থ্যৰ সজাগতা নথকা কাৰণে কোনেও গমেই নাপায় যে আপোনাৰ ঘৰতো কোনোবা ডিপ্ৰেশ্যন, এংজাইটি, পেনিক এটেকত ভুগি আছে। হয়তো আপুনি দেখিছে আপোনাৰ সন্তানটি অনবৰত শুই থাকে, খিংখিঙীয়া হৈ পৰিছে, কাৰো লগত কথা নাপাতে, পঢ়াত মন নাই। তেতিয়া আপুনি ভাবিব যে ই নিশ্চয় প্ৰেমত পৰিছে, নাইবা তাইৰ কোনোবা ভালপোৱা ল'ৰা আছে, নাইবা কিবা নিচাযুক্ত দ্ৰব্য খাবলৈ আৰম্ভ কৰিছে। কিন্তু আপোনাৰ সন্তানটি যে মানসিক ৰোগৰ চিকাৰ হৈছে সেয়া আপুনি কেতিয়াও গম পোৱা নাই, কাৰণ মানসিক স্বাস্থ্যৰ সজাগতাই নাই। আজিৰ এই ভিডিঅ'টো স্পেচিয়েলি বনাইছোঁ পুৰুষসকলৰ কাৰণে, কিন্তু মহিলাসকলেও এই ভিডিঅ'টো চাব পাৰিব আৰু আপোনালোকে সহায় কৰিব পাৰিব যদিহে আপোনাৰ ঘৰত আছে ককা নাইবা দেউতা, খুৰা, আপোনাৰ দাদা, ভাইটি, পুত্ৰ সন্তান, নাইবা আপোনাৰ বন্ধু। আপোনাৰ লগত জড়িত হৈ থকা যিকোনো এজন পুৰুষ যদি মানসিক ৰোগত আক্ৰান্ত হৈ আছে তেতিয়াহ'লে তেখেতক সমৰ্থন দিয়ক, তেখেতক ছাপৰ্ট কৰক আৰু লগতে যাতে সঠিক চিকিৎসা পায় তাৰ ওপৰত ধ্যান দিয়ক। আপুনি জানি আচৰিত হ'ব, সামাজিক ন্যায় আৰু অধিকাৰ মন্ত্ৰালয়ে এটা গণনা কৰিছিল। সেই গণনাৰ মতে ছেপ্টেম্বৰ 2020ত কিৰণ হেল্পলাইন লঞ্চ হৈছিল আৰু সেই কিৰণ হেল্পলাইনত যিমানবোৰ মানুহে কল কৰিছিল, মানে ফোন কল কৰিছিল, তাৰে 70% মানে 70% কলেই আছিল পুৰুষৰ আৰু অধিকাংশ কলেই আছিল যুৱকসকলৰ। যুৱকসকলে সবতকৈ বেছি ফোন কৰিছিল। আপোনালোকৰ বহুতেই কিৰণ হেল্পলাইনৰ কথা নাজানিবও পাৰে, মই জনাই দিছোঁ কিৰণ হেল্পলাইন এটা 24x7 টোল ফ্ৰী হেল্পলাইন যাৰ সহায়ত যিসকল লোক এংজাইটি, ডিপ্ৰেশ্যন, ষ্ট্ৰেছ, টেনশ্যন নাইবা আত্মহত্যা আৰু এনেকুৱা কিবা মানসিক ৰোগৰ সন্মুখীন হৈ আছে তেখেতসকলক এই হেল্পলাইনটোৱে বিনামূলীয়াকৈ কাউন্সিলিং সেৱা প্ৰদান কৰে। আমাৰ সমাজত যেতিয়া ল'ৰা এটা ডাঙৰ হয় আমি তাক কি শিকাওঁ? একদম ষ্ট্ৰং হৈ থাকিবি, নাকান্দিবি দেই কেতিয়াও, তই দুৰ্বল হ'লে নচলিব, এক্সেট্ৰা এক্সেট্ৰা। কিন্তু আমি পাহৰি যাওঁ সেই ল'ৰাজনৰো এটা ইম'শ্যনেল হেল্থ আছে, সিও কান্দিব পাৰে, সিও দুৰ্বল হ'ব পাৰে এটা সময়ত। আমি সেই ল'ৰাজনক ছাপৰ্ট কৰোঁনে? ল'ৰা বুলি ক'লে ঘৰখন চলাব লাগিব, টকা উপাৰ্জন কৰিব লাগিব, এনেকুৱা পঢ়িব লাগিব, এটা মানদণ্ড, আমি এটা ষ্টেণ্ডাৰ্ড ছেট কৰোঁ যে এইখিনি তই পাবই লাগিব। সি কান্দিবও নোৱাৰে, সি একো কৰিব নোৱাৰে, কিন্তু সেই ল'ৰাজন এজন মানুহ নহয় জানো, তাৰো আছে আবেগ অনুভূতি, সিও কান্দিব পাৰে। সমাজৰ এই নিয়মবোৰৰ কাৰণে পুৰুষসকলে খুব বেছি মানসিক চাপ অনুভৱ কৰে। সেইদিন এতিয়া গ'ল, আমাক পুৰুষ মহিলা সকলো হেলদি লাগে আৰু মহিলা হিচাপে আমাৰ দায়িত্ব হ'ল আমাৰ লগত জড়িত হৈ থকা প্ৰত্যেকজন পুৰুষৰ শাৰীৰিক আৰু মানসিক স্বাস্থ্যৰ ওপৰত ধ্যান দিয়া। আৰু যেতিয়া পুৰুষসকলক সহায় লাগে তেতিয়া আমি সহায়ৰ হাত আগবঢ়াব লাগিব। এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। Stay happy and stay healthy. Love you all.